মৰ্নিং আৰু সকলোকে স্বাগতম জনাইছোঁ নবনীতা ব্লগৰ অন্য এটি ভিডিঅ'লৈ। আশা ৰাখিছোঁ আপোনালোক সকলো ভালে আছে আৰু আমিও ভাল আছোঁ, ভালেই আছোঁ। আমাৰ মানে আচলতে বহুত দিন হ'ল মই ভিডিঅ'বিলাক দিব পৰা হোৱাই নাই, দিয়াই নাই, মানে স্কুল খুলিলে আকৌ স্কুলৰ লগতো এইকেইদিনা আজি দেওবাৰ বুলিহে এইকণ সময় পাইছোঁ। আৰু আজি দিনটোৰ ব্যস্ততা আপোনালোকৰ লগত শ্বেয়াৰ কৰিম বুলি ভাবিছোঁ, কি কি কৰিম তাকে বোলো দেখুৱাই যাম যিমানখিনিলৈকে পাৰোঁ। আৰু মানে মই বিশেষকৈ এটা কাম কৰি আছোঁ, কামটো আপোনালোকক দেখুৱাম কেনেকুৱা হৈছে আপোনালোকে জনাব, সেইখিনি পাছৰ পৰাই দেখুৱাম বাৰু। আৰু ব্লগটো আজি ইয়াৰ পৰাই আৰম্ভ কৰিছোঁ। আৰু আজি আছে ঔটেঙা, কচু, মাছ, কি মাছ, কি মাছ, পুহি মাছ, পুহি মাছৰ ঝোল। আৰু এইপিনে আছে লেহেতি শাক আৰু গাহৰি মাংস, আলু ভাজি, জলকীয়া অকণ লৈ লৈছোঁ দেই, আৰু কলা নিমখ। মালেয়া আমি এইবোৰ ধৰণে বহিছোঁ আৰু খাবলৈ, আমাৰ শুনো। আৰু এতিয়া ভাতকেইটা খাই লওঁ। লেহেতি শাক কোনে কোনে খাই ভাল পায় জনাবচোন, আপোনালোকে খাই নে নাখায় তাকো জনাব। লেহেতি শাক বোলে চকুৰ কাৰণে বিৰাট ভাল, সেইটো কাৰণে আমি আমাৰ পথাৰত দিও আছে, সেইটো কাৰণে পূৰা খাবলৈ বুলি উঠাই আনিলে মায়ে বুলি আজি এতিয়া খাম আৰু। একদম গাঁৱলীয়া এসাঁজ তুমি লৈ লোৱা, বহুত টেষ্টি আছে দেই। আৰু আজি ঠিকছে এইখিনি কাপোৰ কানি ধুলোঁ, কাপোৰ কানি ধুই মেলি এতিয়া ভাত পানী খাই আহিলোঁ। আজি একেবাৰে গাঁৱলীয়া খানা খালোঁ বুলি ক'ব লাগিব, সদায় আমি গাঁৱত থাকোঁ যেতিয়া গাঁৱলীয়া খানাই খাওঁ, একেবাৰে ফ্ৰেছ বস্তুবিলাকে খাই থাকোঁ। লেহেতি শাক খালোঁ, লেহেতি শাক বোলে চকুৰ কাৰণে খুব বেছি ভাল বুলি কয়। এতিয়া ভাত পানী খাই বৈ আহি কি ক'ব, মেডিচিনৰ ওপৰতে ডিপেণ্ড কৰি থকা নিচিনা হৈছে, মেডিচিন নহ'লে নহয়। এইবিলাক মেডিচিনকেইটা খাই লওঁ, 10 মিনিটৰ মূৰে মূৰে খাব লাগে গোটেইকেইটা। মানে মোক কি হয়, এই টেবলেটটো খাব পাৰিলোঁ, লিকুইডটো অকণমান ডিঙিত লাগি থ লিকুইডটো চিৰাপ এটা হৈছে মানে খাবলৈ, তথাপি এইবাৰ পেলেকালবোৰ ডাঙৰ ডাঙৰ দিছোঁ। গৰম এইকেইদিনা কেনেকুৱা পৰিছে জনাবচোন, আমাৰ যে ইমান বেছি গৰম হৈছে দেই, ইয়াত বৰষুণ দিছে যদিও গৰমটো মানে এৰা নাই, মানে গুপগুপীয়া গৰম এটা হৈ আছে। থেংক ইউ দেই ফেনখন লগাই দিয়া কাৰণে। শুনে যোৱা, গা ধোৱাকৈ যোৱা, আমাৰ শুনো গা নোৱাৰে, নোধোৱাকৈ আজি ভাত খাইছে, যোৱা। মেডিচিন খাই হৈ গ'ল, এতিয়া একদম ধুনীয়াকৈ তামোল এখন ভৰাই লৈছোঁ। তামোল মানে মই এবাৰ বহুত বেছি খাইছোঁ দেই, তামোল খাব নালাগে কিন্তু মই বহুত বেছি খাইছোঁ। আৰু এইফালে মোৰ নেইল পলিছ গুচাই দিছে, এনেকুৱা আধাখনীয়া হৈ গ'লগৈ, স্মুলে লগাই দিছিলে বাৰু, এতিয়া লগাম এই দুটাৰ ভিতৰত এটা যিকোনো লগাম আৰু ৰেডটোকে লগাম চাগে, যিহেতুকে অকণ সাৱনিবলৈ কষ্ট হয় সেইটো কাৰণে। ধুনীয়াকৈ লগাই দিয়ে বাৰু, কেতিয়াবা পাৱলৈ গুচি যায় অকণমান। মানুহটো গাত ভৰি দিব নাপালে উপায় নাই আৰু, মানুহটো নিজে উঠাই লোৱা নিচিনা হৈছে। তুমি আগতে কাৰোবাক লগাই দি পাইছা জানো, এনে মুনহঁতক হে পাইছা নে, অঁ মিষ্টাৰ পাইছা নে লগাই, নাই বাৰু বেছিকৈ, এইটো বেছিকৈ দিলে আপুনি গুচি আহিলে দোকানত, ওপৰলৈ লগোৱা নাই। এইপিনে শুনোৱে গা ধুই গা ধুই পূৰা চিঞৰি আছে, আয়া এবাৰ খাই পালে নহয় আকৌ এবাৰ আহিব এখন দোকানলৈ বোলে, গা ধুই গা ধুই চাহ বিকি গৈছেহি। চুইচ বিজয় এই কালাৰকেইটা বহুত বেছি ভাল পাওঁ লগাবৰ কাৰণে, নেইল কালাৰ এইটো মানে কিবা কি ক'ব, ক্ৰাইষ্টেল মানে পিংক, এইটো গ'ল্ডৰ, গ'ল্ড ষ্টন, ভাল লাগে কিবা এটা কালাৰকেইটা। মই যে কিবা কাম এটা কৰি আছোঁ দেখুৱাম বুলি কৈছিলোঁ, এইযোৰ হয়, এইযোৰ মানে কটনত কৰিছোঁ, এই এম্ব্ৰইডাৰী কৰিছোঁ নিজে ঘৰতে,
এইটো মোৰ চিলাই মেচিনটো হয়, কৰিয়ে আছোঁ, হোৱাগৈ নাই। এইখন মোৰ মেখেলাখন হয়, মেখেলাখন ওলালে বাৰু চাদৰখনৰ আগ দুটাও কমপ্লিট হ'ব, হ'বই হ'ল আৰু দুটামান ফুলহে আছে। কেনেকুৱা লাগিছে জনাবচোন। চিম্পুলকে গৰমত পিন্ধিবৰ কাৰণে নিজৰ কাৰণে হেৰি কৰিছোঁ। উঠিলোঁ একদম ঠিকছে হৈ দিলোঁ, চকুটো ফুলি গ'লগৈ। এতিয়া বনালোঁ চিঞৰি, আৰু এই চিকনিহঁত আহিছে, সেইটো কাৰণে চিঞৰি বনাই খাই লওঁ, লগতে পপকৰ্ণো বনাই আছোঁ, চাহ আৰু পপকৰ্ণ। পপকৰ্ণ বনালে মই এনেকৈ চিটিটো খুলি এনেকৈ লৰাই দিওঁ, তাতে ধপ ধপ ধপকৈ ফুটি যাব, হৈ যাব। আৰু এতিয়া আমি খাই বৈ ওলাই আহিলোঁ ঘৰৰ গোটেইকেইটা, মা শুনো স্মল আৰু আমাৰ মাও যাব। আজি আমি চাবলৈ গৈ আছোঁ বিদুৰ ভাই ধেমাজিত, ধেমাজিত নতুনকৈ হ'ল বহাইছে বুলি এতিয়া আকৌ তাতে গৈ আছোঁ, আৰু গৈ থাকোঁ আপোনালোকক আহি জনামহি কেনেকুৱা লাগিলে কি পালোঁ সেইবিলাকৰ বিষয়ে। কিন্তু আমাৰ শ্ব'টো আছে 4টা বজাৰ পৰা, তেনে হ'লে গৈ থাকোঁ বোলো। ঘৰত সোমাই মাকো লৈ ল'লোঁ, এইবাৰে দুইজনী মাকে বোলো দেখুৱাই আনোগৈ, তেওঁলোকে একেৰাহে নিজৰ কামতে ব্যস্ত হৈ থাকে। এই জেগাখন মোৰ বহুত বেছি ভাল লাগে, কি ধুনীয়া। এতিয়া আমি তিয়ঁহ খাই লওঁ, খাই খাই গৈ থাকিম আৰু। তেল ডিপু কাষতে আছে, সেয়া হ'লো প্ৰথম শ্ব', সেই প্ৰথম নহয় মানুহ ওলালে আৰু। আমি পাই গ'লোহি চিনেমা হল, লম্বা লাইন। বিদুবাই চাবলৈ আমাৰ লাইন, আৰু মই চাই হৈ গ'ল, এতিয়া ওলাইছোঁ আৰু। আৰু এতিয়া আমি চাই ওলাই আহিলোঁ, বিদুবাই বহুত ধুনীয়া মেছেজ দিছে আৰু বহুত বেছি ভাল লাগিলে চাই পেলাই। এতিয়া যাওঁ কিবা এটা খাবৰ কাৰণে, তাৰপিছত ঘৰলৈ যাম আৰু। খোৱা বস্তু আহি গ'ল, চলি বতৰা পনীৰ, চলি বতৰা পনীৰ অৰ্ডাৰ দিলোঁ, লগতে দিলোঁ আমি চিকেন আৰু লাচ্চা পৰঠা। খাই বহুত টেষ্টি লাগিলে আৰু পেটটো ভৰি গ'লগৈ। আৰু শেষত কোনোৱে কি খালে চাওঁ, কেনেকুৱা টেষ্টি নে? লুচি লাগিলে নাখাবি নহয়, চাই কেনেকুৱা লাগিলে, তোমাৰ কেনেকুৱা লাগিলে তুমি কোৱা? ভাল লাগিলে, সেই দুখত অকণমান দুখ লাগিছিলে, তেনেকুৱাতে আৰু ফোন এটা আহিলে, বৌয়ে কৈছে মোক, গোটেইখন কন্যা মানুহ, মোৰ বৈ গৈছে, মা কেনেকুৱা লাগিলে? মোৰ ভাল লাগিলে, সেই দোকানত যেতিয়া হেৰি হৈছিলে তেতিয়া গোটৰ মানুহখিনি হেৰি কৰিলে, তেতিয়া অকণমান কথা কেইটামানো অকণমান বেয়া লগা, এতিয়া গোটৰ মানুহখিনি যেনেকে বহুত কবি আছে তেনেকুৱা নিচিনা আচলতে সেইবিলাকে এটা এখন মানে হেৰি দিছে, মানে মেছেজ দিছে, মানুহজনীৰ নাম কি বিউটি, হেৰিজনীৰ নাম আচল নামটো কি উলিয়াইছিলে বুলি, বিউটি নামটো কি উলিয়াইছিলে, বিউটি নামটো কি বুলি কৈছিলে, কি বুলি কৈছিলে বাৰু, মই সেই নামটো লৈ মনত পৰা পেলাই আছোঁ বুলি আমি সুধিলোঁ, মই পাহৰিলোঁ। হাতখন কপি গৈছিলে হেনো তাৰ। তোমাৰ তোমাৰ চাই কেনেকুৱা লাগিলে এতিয়া, সেইটো তোমাৰটো কোৱা, বিদু ভাই চাই ভাল লাগিছে, আচ্ছা মুঠতে আজি দিনটো কেনেকুৱা লাগিলে এতিয়া, এতিয়ালৈকে মানে কেনেকুৱা লাগিলে? বাৰু ঠিক আছে, তেনেহ'লে ভাল লাগিব পাৰিছোঁ যদি, ভাল লগাব পাৰিছোঁ যদি, দুইগৰাকীয়ে ভাল লাগিলে চাই। মা আজি হলত প্ৰথম চাইছে, মায়ে মা প্ৰথম চাইছে,
সেনেকে আনে বাৰু। তেনেহ'লে আপুনি সোনকালে খাওক প্ৰভু ঈশ্বৰ, আমাৰ যাব সময় হ'ল, কাইলৈ স্কুল আছে। আমি আহি ঘৰ পালোহি, মাক গোগামুখত নমালোঁ ঘৰতে, আমি নোসোমালোঁ যিহেতু কাইলৈ স্কুল আছে, আৰু সোমালে তাত ভাত পানী খাই বৈ থাকোঁতে মানে দেৰি হৈ যাব। আৰু ভাত খোৱাই দিয়া বাৰু কথাই নাহে, ভাত খাবতো নোৱাৰোঁ, কান্ধি মেলি থৈছিলে বাৰু ধুনীয়া, তথাপিও এতিয়া খোৱা মানে পেট ভৰ্তি হৈ আছে। এইপিনে আমাৰ শুনো পিয়ে গ'লে আৰু নাটক মানে চিনেমাখন চাই বহুত বেছি ভাল লাগিলে, মানে সকলো পৰিয়ালৰ সকলো একেলগে বহি চাব পৰা এখন ধুনীয়া চিনেমা, যিসকলে চোৱা নাই তেওঁলোকে চাবগৈ, ভাল লাগিব, ভাল পাব চাই পিনে। আৰু আজি মা আৰু দুয়োগৰাকী মাককে অকণমান উলিয়াই লৈ গ'লোঁ, সেইটো কাৰণে বহুত বেছি মনটো ভাল লাগি আছে চিনেমাখনো চাই, তেওঁলোকে ভাল পালে বোলে, আপোনালোকেও চাব বুলি আশা ৰাখিছোঁ। আৰু ভিডিঅ'টো আজি ইমানতে সামৰণি মাৰি দিছোঁ, বহুত বেছি দীঘলীয়া হৈ গৈছে, সেইটো কাৰণে আজিলৈ শুভৰাত্ৰি।